হেল্ল' ফ্ৰেণ্ডছ আমি প্ৰিভিয় ভিডেৰে ওড়িশা পুলিটৰ পাৰ্ট ৱান কমপ্লিট কৰি চাৰি ঠিক অঁ চলন্তু আজি পাৰ্ট টু বিষয়ে ডিছকচন কৰিব যোনটাকি ওড়াৰ সমস্ত কম্পিটেটিভ এগাম আপোনাক হেল্প কৰিব ঠিক আছে আমি লাষ্ট ভিডিঅ'ৰে ফৰ্টিটাইভ কৈছিলে চলু ফৰ্টি চিক্স ৰু ষ্টাৰ্ট কৰা ঠিক অঁ ক'দ হুইচ অফ দ ফলয়ং আৰ্টিকিল ই কনষ্টিট্যুচন অফ ইণ্ডিয়া ষ্টেটছ দাল বি এ হাই কোৰ্ট ফৰ ইচ ষ্টেট ঠিক অঁ তো প্ৰত্যেক ৰাজ্যপাই গোটেই গোটেই হাইকোৰ্ট ৰ এইটা আৰ্টিকেল আপোনালোকৰ দিছে তো আনচাৰ হ'ব ফ্ৰেণ্ডছ মনে ৰখিব আপোনাৰ আৰ্টিকেল দুইশ চৌদ অপন এ হ'ব কাৰে আনচাৰ আৰ্টিকেল টু ৱান ফ'ৰ ঠিক অঁ তা হাইকোৰ্টু এনে ৰখিব কৰেণ্ট চিফ জছ মুৰলীধৰ ঠিক অঁ ফ্ৰেণ্ডছ তাৰপৰা যিবা পৰৱৰ্তী কোৱশ্চন সতচাছ নম্বৰ ইন হুইচ ইয়ৰ দ ফাৰ্ট চৰ্কিট কোৰ্ট অফ পাটনা হাইকোৰ্ট ৱাজ চেট অপ আট কটক ତ ଫ୍ରେଣ୍ଡସ୍ କେଉଁ ବର୍ଷ ପାଟନା ହାଇକୋର୍ଟର ଫାଷ୍ଟ ସର୍କିଟ୍ କୋର୍ଟ କଟକଠାରେ ବସିଥିଲା ଯେତେବେଳେ ଓଡ଼ିଶାର ସେପାରେଟ୍ ହାଇକୋର୍ଟ ନଥିଲା ସେତେବେଳେ ଓଡ଼ିଶାର ଜୁରିଷ୍ଟିକ୍ସନ୍ଟା ଆମର ପାଟନା ହାଇକୋର୍ଟ ଅଣ୍ଡରେ ଫ୍ରେଣ୍ଡସ୍ ଆସୁଥିଲା ଠିକ୍ ଅଛି ପାଟନା ହାଇକୋର୍ଟ ମନେ ରଖିବେ ଠିକ୍ ଅଛି তাৰপৰা ক' হ'ল যেহেতু পাটনা হাইকোৰ্ট আমাৰ ওড়িশাৰ বহুত ডিষ্টাঞ্চ ৰোৰা বেলে বেলে চ আয়োজন হ'ল ঠিক অঁ ত' ফাৰ্ট চৰ্কিট কোৰ্ট আমাৰ কটকঠেৰে হৈছিল ভেৰি ভেৰি ইম্পৰ্টান্ট মনে ৰখিব ঠিক অঁ কটকঠাৰে হৈছিল কেৱল সেইটা প্ৰশ্নৰে পচাৰিছে মে অঠৰ উনৈশশ ষোল্ল এইটাই হ'ব আপোনৰ কৰেক্ট আনচাৰ অপশন এ ঠিক আছে তাৰপৰা যিবা পৱৰ্টী কোৱশ্চন আপোনাৰ অৰ্চাছ নম্বৰ দেখন্ত হু হেডেড দ কমিটি টু ইনকুৱাৰ ইণ্টু দ ফিজিবিলিটি অফ চেটিং অফ এ হাইকোৰ্ট ফৰ ওড়িশা ঠিক অঁ তোৰে হাইকোৰ্ট এষ্টাব্লিছমেণ্ট পাই আৱশ্যক ভিত্তিভূমি অঁ কি নাই তাৰ ইনকী কৰিব গোটেই কমিটি গঠন কৰা যায় আৰু কমিটিৰ হেড বা চেয়াৰমেন কি প্ৰশ্নৰে আপোনালোকৰ পচাৰিছে ঠিক অঁ তো আনচাৰ হ'ব কোন ফ্ৰেণ্ডছ ন অপশন বি আপোনৰ আনচাৰ হ'ব মিষ্টৰ বীৰকিশো ৰয় ঠিক অঁ সেই আমাৰ সেই কমিটিৰ হেড টে ঠিক আছে আও মনে ৰখিব আমাৰ বীৰকিশো ৰয়ু কোৱা যায় ফাৰ্ট চিফ জফা হাইকোৰ্ট ঠিক অঁ ই হ'ব ফাৰ্ষ্ট চিফ জফ অড়া হাইকোৰ্ট মনে ৰখিব তাৰ সৈতে মনে ৰখিব আমাৰ এই কমিটিটা কে গঠন কৰা যায় ঠিক অঁ এই যে কমিটা আপোনাৰ উনৈশ বয়ালিছ মচহে আপোনালোকৰ গঠন কৰা গভমেণ্টৰ ল' ডিপাৰ্টমেণ্ট দ্বাৰা এই কমিটাৰ গঠন কৰা মনে ৰখিব ঠিক অঁ তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন অঞ্চাশ নম্বৰ এ চেপাৰেট হাইকোৰ্ট ফৰ ওড়া ৱাজ ইনগুৰেটেড অন ওড়িশা হাইকোৰ্ট কে গঠন হ'ল ত' অপচন এ ইয়াৰ ৰট আনচাৰ হ'ব জুলাই ছবিশ আপোনাৰ উনৈছশ অচাছৰে ঠিক অঁ কা দ্বাৰা ইনাগুৰেট হ'ল সেইটাই মনে ৰখিব ন আমাৰ এচ জে কানি ঠিক অঁ ফ্ৰেণ্ড এচ জে কানিং দ্বাৰা আপোনালোকৰ ইনাগুৰেট হ'ল আচজে কানি কি আমাৰ তেতিয়াৰ চিফ জিটিছ অফ ফেডেৰাল কোৰ্ট অফ ইণ্ডিয়া ভাৰতৰ ফেডেৰাল কোৰ্টৰ চিফ জছ চিফ জে এচ জে কান্য়া তাৰা ইন জুলাই ছবিশ উনৈছশ অৰ্চাছ মছা পৰৱৰ্তী কোচ্চন দেখিবা আপোনাৰ পচাছ নম্বৰ কণ কৰিং দ ফলইং ইজ দ ফাষ্ট চিফ জফা হাইকোৰ্ট ওড়া হাইকোৰ্টৰ প্ৰথম চিফ জে পচাৰিছে ফ্ৰেণ্ডছ ত' ই আনচাৰ হ'ব আপোনাৰ অপচন চি জছ বীৰকিশোৰ ৰায় কিছু সময় পূৰ্ব এইটাই মই কৈ ঠিক অঁ একাৱন নম্বৰ কোৱশ্চন দেখন্তু দ জজেছ অফ দ হাইকোৰ্ট কান বি ৰীমুভ ভাই হাইকোৰ্টৰ জজ মানে কাহ দ্বাৰা ৰিমুভ হৈ পাৰিব ঠিক অঁ ফ্ৰেণ্ড ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন এ দেখন্তু প্ৰেছিডেণ্ট অফ ইণ্ডিয়া দ্বাৰা ঠিক অঁ মনে ৰখিব মিছবিহেভিয়ৰ ইনকেপাচিটি গ্ৰাউণ্ডৰে যদি গোটেই ৰিজলুচন পাৰ্লামেণ্ট আপোনাৰ স্পেচিয়ল মেজৰিটে যদি পাছ হ'ল তহ'লে যাইকি প্ৰেছেণ্ট তাক ৰিমুভ কৰি পাৰিব বুজি পাৰিলে ফ্ৰেণ্ড কেৱল মিছবিহেভিয়ৰ আপাচিটি গ্ৰাউণ্ডে প্ৰেছিডেণ্ট তাৰ ৰিমুভ কৰি পাৰিব ঠিক অঁ মনে ৰখিব আপোনাৰ চিফ জপ হাইকোৰ্ট অদৰ জজেছ অফ হাইকোৰ্ট মানুহ কি আপইণ্ট কৰি থাকে আপোনাৰ প্ৰেছিডেণ্ট আপইণ্ট কৰি থাকে ফ্ৰেণ্ড মনে ৰখিব তাৰপৰা যিবা পৱৰ্তী কোৱশ্চেন আপোনাৰ ফিফ্টি টু নম্বৰ কোৱশ্চেন ঠিক অঁ ক' কৈছে ইন হুইচ ইয়ৰ দিটায়াৰমেণ্ট এজ অফ হাইকোৰ্ট জজেছ ৱাজ ইজ ফ্ৰম ছিক্সটি টু ছিক্সটি টু ঠিক অঁ কেছ আপোনাৰ হাইকোৰ্ট জজ মানৰ ৰিটায়াৰড এজাঠি বাষি কু বৃদ্ধি কৰলা ঠিক আছে ফ্ৰেণ্ডছ আপোনাৰ আনচাৰ হ'ব দেখোন অপচন চি নাইন ছিক্সটিট্ৰি ঠিক অঁ উনৈশশ তেষঠি মচহেৰে আপোনাৰ ফিফটিন কনষ্টিট্যুচনাল আমেণ্ডমেণ্ট আক্ট আছিল নাইণ্টিন চিক্সটি থ্ৰীৰে ঠিক অঁ ফিফট কনষ্টটিউচনা আমেণ্ডমেণ্ট আক্ট সেই আপোনাৰ ৰিটায়াৰমেণ্ট এজি বাষি বৃদ্ধি কৰা ঠিক অঁ ফ্ৰেণ্ড মনে ৰখিব আপোনাৰ সপ্ৰিমকৰ্ট জজেছ মানৰ ৰিটায়াৰমেণ্ট হ'ব আপোনাৰ ছিক্সটাইভ ইয় ঠিক অঁ কিন্তু আপোনাৰ হাইক'ৰ্ট জজেছ মানৰ ৰটায়াৰমেণ্ট এজ হ'ল আপোনাৰ সিক্সটি টু ইয় ঠিক অঁ ডিফাৰেন্সটা লক্ষ্য কৰোঁ তাৰপৰা যোৱা পৰৱৰ্তী কচন ফিফ্ট থ্ৰী ঠিক অঁ অডৰ হুইচ আৰ্টিকেল অফ দ কনষ্টিটিউচন অফ ইণ্ডিয়া এ হাইকোৰ্ট ইজ এম্পাৱাৰড টু ইছু ৰিটছ ঠিক অঁ ফ্ৰেণ্ড আম সংবিধানৰ ক' আৰ্টিকিলী হাইকোৰ্টৰ ৰীট ইবাৰ পাৱাৰ ৰ আচাৰ হ'ব দেখোন আপোনাৰ অপচন এ ঠিক আছে অপচন এ দেখন্তু আৰ্টিকেল দুইশ ছবিশ ঠিক অঁ আৰ্টিকেল দুইশ ছবিশ অনুযায়ী আপোনাৰ হাইকোৰ্টৰ ৰিট ইউ কৰাৰ পাৱাৰটা ৰ আমাৰ আৰ্টিকেল থাৰ্টি টু অ ঠিক আছে আৰ্টিকেল থাৰ্টি টু আপোনাৰ সুপ্ৰিমকোৰ্ট ৰিট ই কৰে ঠিক আছে ত' ফ্ৰেণ্ডছ ৰিট ইছু কৰিব ক' প্ৰথমে বুজিবা দেখন্ত লোকমানকৰ ফণ্ডামেণ্টা ৰট্কু এনফোৰ্ছ কৰিব হাইকোৰ্ট নিজ জুৰিছডিকচন অৰ্ডাৰ আছোঁ বা যে কোন সংস্থা লোক বা চৰকাৰক ৰিট ইপাৰি থিট ইছু কৰি থাকে ঠিক অঁ তই হ'ল আপোনালোকৰ ৰিট তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন চৌৱন নম্বৰ দ ফৰ্ম চিফ জছ অফিয়া জংগনাথ মিশ্ৰ ৱাজ দ চিফ জফা ফ্ৰম আপোনালোকৰ সুপ্ৰিমকোৰ্টৰ পূৰ্বত চিফ জে ৰংনাথ মিশ্ৰ ক'ৰ টাইম পিৰিয়ড মধ্যশা হাইকোৰ্টৰ চিফ জছিছ ঠাইলৈ পচাৰিছে ঠিক অঁ আনচাৰ হ'ব আপোনাৰ উনৈছশ একাশী ৰ তেশী দেখন্ত অপচন বিৰে উনৈছশ একাশী ৰ তেশি যায় সেইশা হাইকোৰ্টৰ চিফ জছ ঠিক আছে সেই চিফ জছ অফ্ৰিমকোৰ্ট কেছ মনে ৰখিব আপোনালোকৰ উনৈছশ নব্বে মচহাৰে সুপ্ৰিমকোৰ্টৰ চিফ জেলে ঠিক অঁ আ মনে ৰখিব সেই হ'ব আমাৰ নাচনাল হুমান ৰাইট কমিছন এন এচ আৰ ঠিক আছে এন এচ আি ৰ আপোনাৰ ফাষ্ট চেয়াৰমেন ঠিক অঁ ফ্ৰেণ্ড কি জছ ৰংগনাথ মিশ্ৰ মনে ৰখিব আৰু সেই ৰাজ্যসভা এম পি মই পৰৱৰ্তী কেশচ্চন চলাই দেখিবা পঞ্চাৱন নম্বৰ কোন কৈছে নু চৰ্ভ আজি জছিছ অফ হাইকোৰ্ট চিফ জছি অফ চুপ্ৰিম কোৰ্ট এণ্ড অলছো দ গভৰ্ণৰ অফ ওড়া দেখন্তু তলে দিয়া যোৱা না মধ্যু কি সুপ্ৰিম কোৰ্টৰ চিফ জছিছ ছিলে ওড়িশা হাইকোৰ্টৰ চিফ জছিছ ঠে ও গভৰ্ণৰ মানে ত' ইয়াৰ আনচাৰ হ'ব আপোনাৰ জিট ৰংগনাথ মিশ্ৰ অপশন চি হ'ব ৰাইট আনচাৰ জিটিছ ৰংগনাথ মিশ্ৰ ঠিক অঁ ফ্ৰেণ্ডছ তাৰপৰা যোৱা পৱৰ্টী কেশচন ফিফ্টি চিক্স নম্বৰ দ চবৰ্ডনেট কোৰ্টছ ইন এ ষ্টেট আপ্ড অণ্ডৰ দ ডিৰেক্ট চুপৰভিজন অফ পচাৰি আপোনাৰ চবঅৰ্ডনেট কোৰ্ট মানে ফ্ৰেণ্ড ক'ৰ না ডিষ্ট্ৰিক্ট কোৰ্ট অদৰ জুনিয়ৰ কোৰ্ট মানুহ আপোনালোকৰ চব অৰ্ডেট কোৰ্ট কোৱা যায় ঠিক অ তোমাক কাহাৰ ডিৰেক্ট চুপৰভিজনে ৰ প্ৰশ্ন পচাৰি ত' ই আনচাৰ হ'ব আপোনাৰ অপশন বি দ হাইকোৰ্ট অফ দ ষ্টেট সেই ৰাজ্যৰ হাইকোৰ্ট অৰ্ডাৰে সব অৰ্ড কোৰ্ট মানে সব ৰ ঠিক অঁ ফিফ্টি চেভেন নম্বৰ কোৱশ্চন দেখা দ ডিষ্ট্ৰিক্ট জজ ইজ আপইণ্টেড বাই ডিষ্ট্ৰিক্ট জজ কাহ্বাৰা আপইণ্ট হুঁহি তাৰ আনচাৰ হ'ব আপোনাৰ অপশন ডি গভৰ্ণৰ ঠিক অঁ আৰ্টিকেল আপোনাৰ দুইশ তেতিছৰে এইটি ঠিক অঁ ত গভৰ্ণৰ যেতিয়া ডিষ্ট্ৰিক্ট জজ মানুহ আপইণ্ট কৰিব কনচলটেচন কৰি আপইণ্ট কৰিবটা ৰজি আপোনালোকৰ আৰ্টিকেল দুইশ তেতিশৰ ঠিক অঁ ত' ডিষ্ট্ৰিক্ট জজ মানুহ গভৰ্ণৰ আপইণ্ট কৰোঁ কনচলটেচন কৰি তাৰপৰা অথাৱন নম্বৰ কোৱশ্চন দেখিবা

ৰাজ্যৰ গভৰ্ণৰ দ্বাৰা আপইণ্ট হৈ থাকে তাৰপৰা যোৱা অঠি নম্বৰ কোৱশ্চন দেখন্তু ক' কৰি হু চৰ্ভ দ লংগেষ্টম ই পোজিছন অফ চিফ জফ অডা ঠিক অঁ কি চিফ জফা পদবীৰে লংগেষ্টম লংগেষ্ট সময় ৰ তাৰ আনচাৰ আপোনালোকৰ দেখোন অপচন এ জছক্ষ্মণ নৰসিম্হা ঠিক অঁ জছিছ আ লক্ষ্মণ নৰসিম্হা আপোনাৰ নাইণ্টি ফিফটি চিক্স ৰু ছিক্সটিট'ৰ যায় আপোনাৰ সেই ৰ ঠিক অঁ ফ্ৰেণ্ডছ তাৰপৰা যিবা পৰৱৰ্তী কোৱশ্চন ষাঠি নম্বৰ ক'ম কৈছে আজ পৰ দশা ষ্টেট লিগা চৰ্ভিস অথৰি ষ্টেট অফ ওড়া হেজ হাউ মেনী পৰমানেণ্ট লোক অদালত ফ্ৰেণ্ডছ প্ৰথমে বুজাবা লোক অদালত মানে ক' ঠিক অঁ দেখোন আমাৰ বহুত সাৰা কেছ আমাৰ কোৰ্ট মানুহে পেণ্ডিং হৈ ৰো লোকৰ কেছ আভিযোগৰ তুৰন্ত বিচাৰ কেতি হ'ব তাৰপৰাই আপোনাৰ লোক অদালত গঠন কৰা যায় ঠিক অঁ তোচাৰে আমাৰ সেইটা পৰমানেণ্ট লোক অদালত ৰ ঠিক অঁ ত' ই আচাৰ হ'ব আপোনাৰ অপশন ডি অথৰটি ঠিক অঁ ত' তাৰপৰা যিবা পৰৱৰ্তী কোৱশ্চন একষঠি নম্বৰ হুইচ অফ দ ফলিং ইজ দ ফাৰষ্ট ৰিকগনাইজড পলিটিকা পাৰ্টি ইন অশা ତ ପ୍ରଶ୍ନରେ ପଚାରିଛି ଆମର ଓଡ଼ିଶାର ଫାଷ୍ଟ ରିକୋଗନାଇଜ୍ ରିଜିଓନାଲ୍ ପଲିଟିକାଲ ପାର୍ଟି ପଚାରିଛି ଫେଣ୍ଡସ୍ ରିଜିଓନାଲ୍ ପଲିଟିକାଲ ପାର୍ଟି ଆମର ଓଡ଼ିଶାର କ'ଣ ଥିଲା ଫାଷ୍ଟ ନା ଅପସନ୍ ବି ଆପଣଙ୍କର ଗଣତନ୍ତ୍ର ପରିଷଦ ଥିଲା ଠିକ୍ ଅଛି ଆଉ ସେଇଟା ଉଣେଇଶହ ସତଷଠି ମସିହାରେ କ'ଣ ହେଲା ନା ଆପଣଙ୍କର ସ୍ୱତନ୍ତ୍ର ପାର୍ଟି ସହିତ ମର୍ଜ କରିଯାଇଥିଲା ଠିକ୍ ଅଛି ତାପରେ ପରବର୍ତ୍ତୀ କ୍ୱଶ୍ଚନ ଯିବା ବାଷଠି ନମ୍ବର କ'ଣ କହିଛି হাট ওয়াজ দ পাটি পার্টি ফাউন্ডেড বাই প্যারিমোহন মহপাত্র ঠিক আছে কেউ পলিটিকা পার্টিটা আমার প্যারিমোহন মহাপাত্র দ্বারা ফাউন্ডেড করা যাই ঠিক অঁ ত' প্যাৰিমোহন মহাপাত্ৰ ফ্ৰেণ্ডছ কি প্ৰথমে জানিবা জে আমাৰ আই এছ অফিচৰ ঠাই আশাৰ পূৰ্বত ৰাজ্যসভা মেম্বৰ ঠাই আৰু চিফ মিনিষ্টৰ নবীন পট্টনা আডভাইজৰ মানে সেই কণ কৰিজাৰ তেৰ মচাৰে গোটেই পলিটিকা পাৰ্টি ফৰ্ম কৰিলে সেই পলিটিকা পাৰ্টৰ না ক' থকা ফ্ৰেণ্ডছ না আপোনাৰ অপশন ডিৰে দেখোন দিছেশা জনমোৰ্চা ঠিক অঁ জনমোৰ্চা আপোনাৰ অ' জে এম যোন আপোনাৰ প্যাৰিমোহন মহাপাত্ৰ পাৰ্টি থাকিল ঠিক অঁ পরবর্তী কোশ্চেন তেষট্ নম্বর দেখুন ইন হুইচ ইয়র বিজেপি মেড ইটস এন্ট্রি ইন্টু দ ওষা লেজিসলেটিভ আসেম্বলি বাই উইনিং ওয়ান সিট দেখুন আমার কেবে বিজেপি ওড়শা লেজিসলেটিভ আসেম্বলি এণ্ট্ৰি কৰি গোটেই চিট কেৱল জিতি কৰি ঠিক অঁ তো ই আচাৰ আপোনাৰ উনৈছশ পঞ্চাশী মচহা য'ত ইলেকশ্যন হৈছিল সাধাৰণ নিৰ্বাচন হৈছিল আছেম্বলি সেই আপোনাৰ বিজেপি গোটেই চিট জিতিকি প্ৰথম থৰপা আছেম্বলিৰে এণ্ট্ৰি কৰি ঠিক অঁ আৰু তেতিয়া ইণ্ডিয়ান নাচনাল কংগ্ৰেছ আমাৰ কংগ্ৰেছ শহে সতৰটা জিতিকি শহে সতৰটা চিট জিতিকি আপোনাৰ চিফ মিনিষ্টৰ কি হৈছিলে জানকী বল্লভ পট্টনা আপোনাৰ চিফ মিনিষ্টৰ হৈছিলে ঠিক অঁ পৰৱৰ্তী কোৱশ্চন দেখিবা চৌষষ্ঠি নম্বৰ কোৱশ্চন হুইচ অফ দ ফলং ন্যাসচনাল পলটিকা পাৰ্টি ইজ ইয়েড টু ৱি এ চিট ই লেজিছলেট আছে দেখোন ক' নেচনাল পলিটিকা পাৰ্টিটা এব যায় আমাৰ ওড়া লেজলেট আছেৰে চিট জিতি পাৰি নাই ঠিক আছে ত আচাৰ হ'ব আপোনালোকৰ বহুজনৰ সমাজ পাৰ্টি ঠিক অঁ অপশন ডিৰে দেখোন বহুজন সমাজ পাৰ্টি যাৰ হেড হ'ব আপোনালোকৰ মায়াৱতী আৰু বি এছ পি ৰ নিৰ্বাচন চিহ্ন মনে ৰখিব আপোনাৰ হাতী ঠিক অঁ এলিফেণ্ট তাপরে জিবা পরবর্তী কোশ্চেন আপনার পঁয়ষট্ঠি নম্বর কোশ্চেন ঠিক আছে কোণ দা নব্বর অফ সিটস চিকিৰ্ড বাই বিজেডি ইন দিক্সট লেজিছলেট আছে ইজ দেখোন আপোনাৰ চিক্সট লেজিছলেটিভ আছে ক'ৰবাক কোৱা যায় আপোনাৰ দুই হাজাৰ উনৈছ মচহাৰ যি ইলেকশ্যন হৈছিল নিৰ্বাচন হৈছিল তাক কোৱা যায় লেজিছলেট আছে ঠিক অঁ সেইবাবে বিজেডি কেতে জিতি আমাৰ প্ৰশ্নৰে আছিল আনচাৰ হ'ব আপোনাৰ শহে তেৰটা চিট অপচন এ হ'ব ৰাইট আনচাৰ ত মনে ৰখিবি আপোনাৰ বিজে ডি জিতি শে তেৰ টি বিজেপি জিতি আপোনাৰ তেইছ টি কংগ্ৰেছ জিতি নীপিআই যোনটো আপোনাৰ জিতি গোটেই চিট আই ইপেণ্ডেণ্ট জিতি গোটেই চিট ঠিক অঁ টোটাল আপোনাৰ ওৱান ফৰ্টি চেভেন চিট অঁ মনে ৰখিব তাৰপৰা যাব পৰৱৰ্তী কঠি নম্বৰ ক'ত কৈছে হু ইজ দ কাৰেণ্ট লোকায়ুক্ত অফ ওড়া ফ্ৰেণ্ড লোকায়ুক্ত কোন প্ৰথমে আমি বুজিবা ঠিক অঁ যদি গভর্নমেন্ট এগেন্ট্র কিছু দুর্নীতির কমপ্লেন আসিলা তাহলে তার তদন্ত আমার লোকায়ুক্ত করে থাকে ঠিক আছে তো এবারের কেন্ট লোকায়ুক্ত আমার ওশার কি অনেক না অজিত সিং অপশন এ হব আপনার রাইট আনসার জষ্টিস অজিত সিং সেমি দেখুন অপশন ডি দিয়েছে জষ্টিস ডি ওয়াই চন্দ্রচূড় ইয়ে হচ্ছে আপনার চিফ জষ্টিস অফ ইন্ডিয়া প্রধান বিচারপতি পচাশতম চিফ জষ্টিস অফ ইন্ডিয়া মনে রকটিস ডি চন্দ্রচূড় ঠিক আছে তাপরে যা পরবর্তী কোশ্চেন নম্বর অড়া আডমিনিষ্ট্ৰেট ট্ৰিবুনাল কেম ইন টু বিং ইন হুইচ ইয়ৰ আমাৰ ওড়া আডমিনিষ্ট্ৰেটিভ ট্ৰিবুনাল কেতিষ্ঠা কৰা ঠিক অঁ ইয়াৰ আনচাৰ হ'ব অপচন বি নাইটিন এইটি চিক্স উনৈছশ ছয়য়াশী মচহাৰে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী মানৰ অভিযোগৰ তুৰন্ত সমাধান পাই এই আমাৰ গঠন কৰা ৰাজ্য চৰকাৰৰ কৰ্মচাৰী মানে মনে ৰখিব ঠিক অঁ তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন অৰ্ষি নম্বৰ দশা পব্লিক চৰ্ভিছ কমিশন কেম ইন টু বিং অন আমাৰ অপি এ চি যোনা পব্লিক সৰ্ভিস কমিশন ক' বৰ্ষ এইটা স্থাপন কৰা ইয়াৰ আনচাৰ আপচন বি মনে ৰখিব ফাৰষ্ট এপ্ৰিল উনৈছশ অঁচাছ মচহাৰে ঠিক অঁ ত' ইগু কোন বিহাৰপিং আপোনাৰ জয়ণ্ট পব্লিক চৰ্ভিছ কমিছ থাকো ফাৰষ্ট এপ্ৰিল উনৈশ অনচাশৰে আমাৰ ওড়িশা চেপাৰেট পব্লিক চৰ্ভিছ কমিছন অপিএচি তেয়ারি করা কেন্ট চেয়ারম্যান অফ ওপিএস সি মনে রখি সত্যজিত মহান্ত ঠিক আছে আও গোটে আপনার বডি মনে রখবে ঠিক আছে করে আপনার করে চেয়ারম্যান মনে রকবে সত্যজিত মহান্ত তাপরে যা অনস্তর নম্বর কোশ্চেন দ চেয়ারম্যান অ্যান্ড দ মেম্বর অফ ওড়শা পব্লিক কমিশন আর আপয়েন্টেড বাই চেয়াৰমে অদৰ মেম্বৰ যি মানে ৰে সদস্য মানে ওড়া পব্লিক সৰ্ভিস কমিশনৰ সেনে কাহ দ্বাৰা আপইণ্ট হৈ থাকে ইয়াৰ আনচাৰ হ'ব আপোনাৰ গভৰ্ণৰ অফা ঠিক অঁ অপশন বি দেখন্তু গভৰ্ণৰ অফা এহাৰ আচাৰ হ'ব ঠিক অঁ পৰৱৰ্তী কোৱশ্চন দেখিবা সতুৰি নম্বৰ হু আপইণ্ট দ ষ্টেট ইলেকশন কমিশনৰ ৰাজ্য নিৰ্বাচন কমিশনৰ কি নিযুক্তি কৰি থাকে ত' ইয়াৰ আনচাৰ হ'ব আপোনাৰ গভৰ্ণৰ অফ ষ্টেট কনচৰ্ ঠিক অঁ সেই ষ্টেটৰ গভৰ্ণৰ দ্বাৰা সেই নিযুক্তি হৈ থাকে ঠিক অঁ অপশন বি হ'ব ৰাইট আনচাৰ গভৰ্ণৰ অফ ষ্টেট কনচৰ্ ঠিক অঁ আিফ ইলেকশন কমিশনৰ অফ কণ্ট্ৰি মনে ৰখিব আপোনাৰ প্ৰেছেণ্ট আপইণ্ট কৰি থাকে ঠিক আছে দেশৰ চিফ ইলেকশনৰ কমিছন মুখ্য নিৰ্বাচন অধিকাৰীক আপোনাৰ প্ৰেছিডেণ্ট নিযুক্ত কৰি থাকে তাৰপৰা যা এক নম্বৰ কোৱশ্চেন ইন হুইচ ইয়ৰ অ' এছ এছ চি ৱাজ চেট অপ অ'ছ এছ চি হ'ব ফ্ৰেণ্ডছ আমাৰ ওড়িশা ষ্টাফ চিলেকশন কমিছন মনে ৰখিব সেইটা ক'ব বৰ্ষ স্থাপন কৰা যায় নহয় আনচাৰ হ'ব অপশন ডি আপোনাৰ উনৈশ চৌৰান্নব্বৈ মচহাৰ এইটাই আমাৰ স্থাপন কৰা যায় আৰু চেয়াৰমেন কি অঁ ফ্ৰেণ্ডছ না আপোনাৰ আই পি এছ অভয় ঠিক আছে তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন বাী নম্বৰ ওড়িশা হ্যুমান ৰাইট কমিছন ৱাজ কনষ্টটিউটেড অন সতৈ জানুৱাৰী তো ওড়শা হ্যুমান রাইট কমিশন আপনার সত্যি জানুয়ারি কেউ মশে এস্টাব্লিশ করা যাই এর আনসার হব আপনার অপশন বি দুই হাজার ঠিক আছে জানুয়ারি দুই হাজারে আপনার ওইশা হ্যুমান রাইট কমিশন কনস্টিচ্যুট করা যাই ঠিক আছে মনে রখি আমার ওড়শা হ্যুমান রাইট কমিশন রেন্ট চেয়ারম্যান ফ্রেন্ডস কি অ্যা জষ্টিস শত্রুঘ্ন পূজারী ভে ভেরি ইম্পর্ট্যাট রিসেন্টলি আপয়েন্ট হয়েছেন মনে রখিবে জষ্টিস শত্রুঘ্ন পূজারী ঠিক আছে তাপরে যা পরবর্তী কোশ্চেন নম্বর হু আপয়েন্ট দ চেয়াৰ পৰচন অফ দশা হ্যুমান ৰাইট কমিছন ওড়া হ্যুমান ৰাইট কমিছনৰ চেয়াৰ পৰচন কোন কি আপইণ্ট কৰাৰ আনচাৰ হ'ব আপোনাৰ অপচন চি গভৰ্ণৰ অফা ঠিক আছে গভৰ্ণৰ আমাৰ হ্যুমান ৰাইট কমিছন যিছে তাকৰ চেয়াৰ পৰচন কোনো আপইণ্ট কৰি থাকে ঠিক অঁ চৌস্তৰী নম্বৰ কোৱশ্চন দেখন্তু হুইজ পাৰ্ট অফ দ ইণ্ডিয়ান কনষ্টিটিউচন ডিল্ উইথ দ প্ৰভিজনছ অফ পঞ্চায়তী ৰাজ ছিষ্টম আমাৰ ভাৰতৰ সম্বিধানৰ ক' পাৰ্টৰে আপোনাৰ পঞ্চায়তীৰাজ সিষ্টমৰ প্ৰভিজন ৰ ঠিক অঁ ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন ডি দেখন্তু পাৰ্ট নাইন ঠিক অঁ ফ্ৰেণ্ডছ পাৰ্ট নাইনৰে যোনটাকি আপোনাৰ চেভেণ্টি থাৰ্ড তেস্তৰিতম কনষ্টিটিউচনাল আমেণ্ডমেণ্ট আক্ট যোন ঊনৈশশ বয়ানবেৰে আছিল এই আক্ট দ্বাৰা আপোনাৰ পঞ্চায়তৰাজ সিষ্টমা আছিল ঠিক অঁ তাৰপৰা যিবা পৰৱৰ্তী কশ্চয়ন পঁচতৰী নম্বৰ ঠিক আছে ক' কৰি হুইজ পাৰ্ট অফ দ কনষ্টিট্যুচন অফ ইণ্ডিয়া ডিল্ছ উইথ দ অৰবান লোকাল চেল্ফ গভৰ্ণমেণ্ট ঠিক অঁ ফ্ৰেণ্ডছ অৰবান লোকা চেল্ল গভৰ্ণমেণ্ট মানে আপোনালোকৰ মুনিচাপিটিটিটিটিটি ফ্ৰেণ্ডছ ঠিক অঁ তুনিপাল অৰবান লোকাল চেলফ গভৰ্ণমেণ্ট বিষয়ে আমাৰ ক'ৰ পাৰ্টে সম্বিধানৰ এই প্ৰভিজনটাৰ ৰছে এৰ আ হ'ব আপোনাৰ পাৰ্ট নাইন এ ঠিক অঁ যোন অপচন চি হ'ব ৰাইট আনচাৰ পাৰ্ট নাইন এ ঠিক অঁ যোনটাকি আপোনাৰ চেভেণ্টি ফ'ৰ্থ কনষ্টিটিউচনাল আমেণ্ডমেণ্ট আক্ট উনৈছশ বয়ানবেৰে আপোনাৰ আছিল ঠিক অঁ তাৰপৰা যোৱা পৰৱৰ্তী কচন ছৰি নম্বৰ দ পঞ্চায়ত ইন ওড়া আছাৰে কেতেস্তৰীয় পঞ্চায়তীৰাজ চাল ঠিক অঁ ইয়াৰ আনচাৰ হ'ব আপোনাৰ থ্ৰী টায়াৰ অপচন বি ৰট আনচাৰ থ্ৰী টায়াৰ তিনিস্তৰীয় কণ কণ না আপোনাৰ সবুঠাৰ টপ্ৰে ৰ জিলা পৰিষদ ঠিক অঁ দ্বিতীয়ৰে ৰ পঞ্চায়ত সমিতি আৰু তৃতিয় ৰ আপোনাৰ গ্ৰাম পঞ্চায়ত ঠিক অঁ সবুঠাৰ টপে হ'ব জিলা পৰিষদ যোন ডিষ্ট্ৰিক্ট লেবেল আপোনাৰ পঞ্চায়ত সমিতিয়া আপোনাৰ ব্লক আৰু তহচিল লেবুলৰ আউ গ্ৰাম পঞ্চায়ত হ'ল আপোনালোকৰ ভিলেজ লেবুলৰ এই ভৰিয়া আপোনালোকৰ তিনিস্তৰীয় পঞ্চায়তীৰাজ চিষ্টম আমাৰ ওড়াৰে ৰ ঠিক অঁ ফ্ৰেণ্ডছতী নম্বৰ কোৱশ্চনৰে কোন কৈছে না পঞ্চায়ত সমিতি ইজ লোকেটেড আৰ্ট এবাৰ মই ক'লি পঞ্চায়ত সমিতি আপোনাৰ দেখন্তু ব্লক আউ তহিল লেবল অঁ তো আনচাৰ হ'ব আপোনাৰ অপচন বি ব্লক লেবেল ঠিক আছে আপ্ছন এৰে দেখোন ডিষ্ট্ৰিক্ট লেবেল হ'ল আপোনাৰ জিলা পৰিষদ আ ভিলেজ লেবেল হ'ব আপোনাৰ গ্ৰাম পঞ্চায়ত তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন অঠস্তৰী নম্বৰ দি নম্বর অফ মনিপা কর্পোরেসন্স ইন ওষা ইজ আমার ওড়শার কেতে সংখ্যার মনিসিপাল কর্পোরেসন রয়েছে ঠিক আছে ফ্রেন্ডস তো মনে রক্ষে আমার মুনিসিপাল কর্পোরেসন টোটাল পাঁচটা রয়েছে অপশন ডি হব রাইট আনসার পাঁচটা কোণ কোণ না আপনার কটকের রয়েছে ভুবনেশ্বর রয়েছে ঠিক আছে ব্রহ্মপুরে রয়েছে রাউরকালে রয়েছে এবং সম্বলপুরে রয়েছে ঠিক আছে এই পাঁচটা হচ্ছে আপনার মনিসপা কর্পোরেসন ঠিক আছে তো অপশন ডি হব রাইট আনসার পাঁচটা অনাআশি নম্বর কোশ্চেন দেখবা হ্ৱাট ইজ দ মিনিমম এজ ৰিকাৰ্ড টু কণ্টেষ্ট এ পঞ্চায়ত ইলেকশ্যন ইন ইণ্ডিয়া আমাৰ পঞ্চায়ত ইলেকশনৰে কণ্টেষ্ট কৰিব ভাৰতৰ মিনিমম এজ কে ৰ ফ্ৰেণ্ডছ ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন ডি একৈছ বৰ্ষ ঠিক অঁ লোকসভাপাই মনে ৰখিব আপোনাৰ পঁচিছ বৰ্ষ আপোনাৰ আপোনাৰ মনে ৰখিব তিৰিছ বৰ্ষ মিনিমম এজ হৈ দৰকাৰ আ পঞ্চায়ত ইলেকশন পাই মনে ৰখিব অপচন ডি একৈছ ইয়াৰ হৈ দৰকাৰ অশি নম্বর কোশ্চেন দেখুন হুইচ অফ দ ফলোয়িং ফলস অন্ডর এনএসসি ফ্রেন্ডস এনএসি রুল ফর্ম হোচি নোটিফাইড এরিয়া কাউনসিল মনে রকবে যেটা কি আপনার বিজ্ঞাপিত পরিষদ অঞ্চল কুহায় তো কেউটা কেউটা গোটে এনএসি বলে পচারছি অপশন এ হব রাইট আনসার কোণার কোচি গোটে এনএসি ঠিক আছে তাপরে একাশি নম্বর কোয়েশ্চেন দেখুন হাট আর্ দেন অবজেকটিভস অফ দেশা আক্ট ফ্রেনস পেশার ফুল ফর্ম হচ্ছে আপনার পঞ্চায়ত এক্সটেনচন টু স্কেডুল এৰিয়া ঠিক আছে যোনটাকি উনৈছশ ছয়ানবে মচহাৰে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনাৰ উনৈছশ ছয়ানবেৰে লঞ্চ হৈছিল পেছা আক্ট মনে ৰখিব ফুল ফৰ্মে ৰখিব পঞ্চায়ত এক্সটেনশন টু স্কেড এৰিয়া দেখোন মেইন অবজেক্ট কণ কণ ঠা ঠিক আছে প্ৰথমে দিছে দেখোন সল্ফ গভৰ্নাঞ্চ টু সেড ট্ৰাইবছ এইটাই প্ৰটেকশন অফ কলচৰ ট্ৰাডিছন এণ্ড ডিছপুট ৰিজলুচন মেথডছ অফ চেডুল ট্ৰাইবছ এইটা ডিচিছন মেকিং পাৱাৰ টু গ্ৰাম সভা এইটা মো আনাৰ হ'ব আপোনালোকৰ অল অফ দ এভৱ এই তিনিটা যাক হ'ব আপোনাৰ মেইন অবজেক্টিভ অফ দ পেচা আক্ট ঠিক অঁ বয়াশী নম্বৰ কোৱশ্চন দেখিবা হেয়াৰ ইজ দ পুলিচ ট্ৰেইনিং কলেজ অফা লোকেটেডাৰ পুলিচ ট্ৰেনিং কলেজ ক'ঠাই লোকেটেড অঁ ইয়াৰ আনচাৰ হ'ব অপশন এই আপোনালোকৰ অনুগুল ঠাই ঠিক অঁ অনুগুল মনে ৰখিব পুলিচ ট্ৰেনিং কলেজ ওড়াৰ ৰশী নম্বৰ কোৱশ্চন বোৰ্ড অফ ৰিভেনু ওড়া ইজ লোকেটেড আৰ্ট ওড়াৰ বোৰ্ড অফ ৰিভেন্যু ক'ঠি লোকেটেড অঁ নে আপোনাৰ অপশন চি ৰাইট আনচাৰ কটকঠাৰে অঁ মনে ৰখিব ঠিক অঁ পুলিচ ট্ৰেনিং কলেজ মনে ৰখিব অনুগুলৰে আ বোৰ্ড অফ ৰিভেনু মনে ৰখিব কটকৰে ঠিক অঁ চৌৰাশী নম্বৰ কোৱশ্চেন ফৰ দ পৰপজ অফ এফিচিয়েণ্ট আডমিনিষ্ট্ৰেছন ওড়া ইজ ডিভাইডেড ইউ মেনি ৰিভেন্যু ডিভিজন দেখোন মানে শাসন সুবিধা হওয়া আমার ওড়া কু কতটা রিভেনু ডিভিজন ডিভাইড করা হইছে এর আনসার আপনার অপশন বি তিনটে ডিভন ডিভাইড করা হইছে কোণ কোণ সেই তিনটা ডিভিজন আপনার সেটা ডিভিজন নর্থ ডিভিজন এবং সাউথ ডিভিজন ঠিক আছে সেন্ট্রা ডিভন র হেডক্য়ার্টর রয়েছে আপনার কটকরে নর্থ ডিভিজন হেডক্য়ার্টর রয়েছে আপনার সম্বলপুরে এবং সাউথ ডিভিজন হেডকয়ার্টর রয়েছে আপনার ব্রহ্মপুরে ঠিক আছে ফ্রেন্ডস এই তিনটা ডিভিজন আমার ওশার এফিসিয় আডমিনিস্ট্রেসনপ তেয়ারি করা পঞ্চাশী নম্বৰ কেশচ্চন হু ইজ দ ল' মিনিষ্টৰ অফ উডিশা ফ্রেন্ডস আমার ওড়শার ল মিনিষ্টর এর কি অনেক অপশন এ হব রাইট আনসার আপনার শ্রী জগন্নাথ সারকা মনে রখবে ঠিক আছে সেমতি দেখুন অপশন বি রেছি আপনার শ্রী নিরঞ্জন পূজারী সে হচ্ছেন আপনার ফাইনানস আউ পারামেটারি আফেয়ার মিনিষ্টর তাস্তা ভেভি ইম্পর্ট্যা গোটে কথা মনে রকিবে হেলথ আউ ফ্যামিলি ওয়েলফেয়ার মিনিটরঞ্জন পূজারী অনেক আপনার নব দাসকর ডেথ হাওয়া তাকু সেই মিনিষ্ট্রি চার্জ দিয়া হইছে ঠিক আছে অপচন চিৰে দেখন্ত শ্ৰী নৰেন্দ্ৰ প্ৰত স্বাই নৰেন্দ্ৰ প্ৰতাপ স্বাই হ'ব আমাৰ ওড়াৰ এপেৰ এগ্ৰিকলচৰ মিনিষ্টৰ সপচন ডি ৰ দেখোন শ্ৰীমতী প্ৰমি মল্লিক হ'ব ৰিভেন্যু এজাষ্টৰ মিনিষ্টৰ ওড়াৰ ঠিক অঁ আজিৰ ডেট অনুসাৰে এই সবু অহা ঠিক অঁ তাৰপৰা যিবা পৰৱৰ্তী কশ্চয়ন ছী নম্বৰ মাথ দ ফলিং পচাৰি দেখন্তু আপোনালোকৰ গোটেই চাইড ৰেচি

তাৰপৰা দেখোন অতনু সব্যসাচী নায়ক ঠিক অঁ সেই হ'ব আপোনালোকৰ ফুড সপ্লাইজ কনজুমৰ ৱেলফেয়াৰ মিনিষ্টৰ ঠিক অঁ তাৰপৰা দেখন্তু অপচন ডিৰে প্ৰফুল্ল কুমাৰ মল্লিক সেই হ'ব আপোনাৰ ষ্টিল এাইনছ মিনিষ্টৰ ঠিক অল এণ্ড মাইনছ মিনিষ্টৰ হ'ব আপোনালোকৰ প্ৰফুল্ল কুমাৰ মল্লিক ঠিক অঁ তাৰপৰা যিবা পৰৱৰ্তী কোৱশ্চন সতাশী নম্বৰ বৌদ্ধ ডিষ্ট্ৰিক্ট ৱাজ ফৰ্মৰ্মড ফ্ৰম দ ডিভিজন অফ হুইচ ৰিজন কেজিয়নৰ ডিভিজনকি আপোনাৰ বৌদ্ধ ডিষ্ট্ৰিক্ট তিয়াই হৈছি ইয়াৰ আনচাৰ আপোনালোকৰ অপচন নে যোন ফুলবাণী ডিষ্ট্ৰিক্ট মনে ৰখিব উনৈছশ চৌৰানব্বৈ মচহ কণ হৈ নে আপোনালোকৰ ফুলবাণী ডিষ্ট্ৰিক্টু ডিভাইড কৰি দিয়া যায় গোটেই হ'ল আপোনাৰ কন্ধম ডিষ্ট্ৰিক্ট আৰু গোটেই আপোনালোকৰ বৌদ্ধ ডিষ্ট্ৰিক্ট এই দুইটা ডিষ্ট্ৰিক্ট ফুলবাণী ডিষ্ট্ৰিক্টৰ ডিভিজন হৈ ফৰ্ম হৈছিলে ঊনৈছশ চৌৰানব্বে মচাৰে মনে ৰখিব অশী নম্বৰ কোৱশ্চন দেখিবা দ লোকায়ুক্ত বিল ৱাজ পাষ্টড বাই দশা ষ্টেট আছে ইন হুইচ ইয়ৰ আমাৰ ওড়া বিধানসভাৰে লোকায়ুক্ত বিলাক কেনে পাছ হৈছিল ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন বি দুই হাজাৰ চৌদ মচাৰে পাছ হৈছিল ঠিক অঁ আ মনে ৰখিবা ষ্টেট হ'ব আপোনাৰ ফাৰ্স ষ্টেট টু এনা দ লোকায়ুক্ত বিল আফৰ দা আ ৱাজ পাছ ইন পাৰ্লামেণ্ট চেণ্ট্ৰা আক্ট পাৰ্লামেণ্টে পাব অড়া হ'ল আপোনাৰ প্ৰথম ৰাজ্য যি কি লোকায়ুক্ত বিল্ক এনাক্ট কৰি ঠিক অঁ অণানবে নম্বৰ কোৱশ্চন দেখিবা ৱেন ডিড ভুৱনেশ্বৰ বিকম কিটাল চিটি অফা কেৱনেশ্বৰকাৰ কাপিটাল ভাৱে ঘোষণা কৰা ইয়াৰ আনচাৰ হ'ব আপোনাৰ উনৈছশ অৰ্চাছ মচহা অপশন ডি হ'ব ৰাইট আনচাৰ উনৈছশ অৰ্চাছ মচহাৰ ভূৱনেশ্বৰ আপোনাৰ কাপিটাল ভাৱে ওড়িশাৰ ঘোষণা কৰল আগৰ কাপিটাল আপোনাৰ কটক ঠিক আ মনে ৰখিব এই ভূৱনেশ্বৰ চিটাক কিজাইন কৰিছিল জৰ্মানৰ আৰ্কিটেক্ট মনে ৰখিব অট' কনিক্স বৰ্গৰ ডিজাইন কৰি নম্বৰ কোৱশ্চন দেখিবা বিশ্বভূষণ হৰিচন্দন ইজ দ গভৰ্ণৰ অফ হুইচ ষ্টেট আমাৰ বিশ্বভূষণ হৰিচন্দন যি ওড়িশাৰ ସେ ଗଭର୍ଣ୍ଣର ଅଛନ୍ତି କେଉଁ ରାଜ୍ୟରେ ପଚାରିଛି ଏହାର ଆନ୍ସର ହେବ ଭେରି ଭେରି ଇମ୍ପୋର୍ଟାଣ୍ଟ ଅପସନ୍ ଡି ଛତିଶଗଡ଼ ରାଜ୍ୟର ଠିକ୍ ଅଛି ଆଗରୁ ସେ ଆନ୍ଧ୍ରପ୍ରଦେଶ ରାଜ୍ୟର ଥିଲେ କିନ୍ତୁ ଏବେ ରିସେଣ୍ଟଲି ତାଙ୍କୁ ଛତିଶଗଡ଼ ରାଜ୍ୟର ରାଜ୍ୟପାଳ କରାହୋଇଛି ଠିକ୍ ଅଛି

ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନ ଇଲେକ୍ଟେଡ଼୍ ଟୁ ରାଜ୍ୟସଭା ଫ୍ରମ୍ ହୁଇଚ୍ ଷ୍ଟେଟ୍ କେଉଁ ରାଜ୍ୟରୁ ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନଙ୍କୁ ରାଜ୍ୟସଭାକୁ ଇଲେକ୍ଟ କରାଯାଇଛି ত ধৰ্মেন্দ্ৰ প্ৰধানকু মনে ৰখিব সেই হ'ব আপোনালোকৰ ইউনিয়ন এজুকেচন মিনিষ্টৰ ঠিক অঁ ত' আনচাৰ হ'ব অপচন চি আপোনাৰ মধ্যপ্ৰদেশ ৰাজ্যৰ সেই ৰাজ্যসভা কোনো নিৰ্বাচিত হৈছিল ঠিক অঁ তেয়ে নম্বৰ কোৱশ্চন দেখা হু ইজ দ কাৰেণ্ট চিফ চেক্ৰেটেৰী অফ ওড়া ওড়িশাৰ কাৰেণ্ট চিফ চেক্ৰেটাৰী মুখ্য শাসন সচিব কি অতি আপোনাৰ অপচন এ হ'ব ৰাইট আনচাৰ সুৰেশ চন্দ্ৰ মাহপাত্ৰ মনে ৰখিব অপচন বিৰে দেখন্ত ভিকে পাণ্ডিয়ান দি যি হ'ব আপোনাৰ ফাইভ টি চক্ৰেটেৰী প্ৰাইভেট সক্ৰেটাৰী টু চিফ মিনিষ্ট ঠিক অপচন চিৰে দেখোন অৰুণ বোথ্ৰাচি সি হ'ব আপোনাৰ ওড়িশা ক্ৰাইম ব্ৰাঞ্চৰ এ ডজি তাৰপৰা দেখোন আই পি এছ অভয় দিয়ে হ'ব আপোনাৰ অ'ছ এছি ৰ চেয়াৰমেন ঠিক অঁ ফ্ৰেণ্ হুইচ আনিমল ষ্টাচু ইজ ফাউণ্ড অ এম্বলেম অফ ওড়া ওড়াৰ এম্বলেমৰে ক'ৰ আনিমলৰ ষ্টাচুটাৰ মি থাকে ইয়াৰ আনচাৰ হ'ব আপোনালোকৰ অপচন এ হৰ্চ ষ্টাচু অপচন এ হৰ্চৰ ষ্টাচুটি আপোনালোকৰ এম্বলেমৰে দেখাব আপোনাৰ দেখি পাৰিব ইয়ে হ'ব আপোনালোকৰ ওড়িশাৰ ষ্টেট এমলেম আছে দেখোন গোটেই হৰ্চৰ ষ্টাচু ৰ পঞ্চানবে নম্বৰ কোৱশ্চন ৱেন দ ষ্টেটছ নেম ৱাজ অফিচিয় চেঞ্জ ফ্ৰম ওড়িশা টু ওড়িশা আমাৰ ষ্টেটৰ নেমাক আগৰ ওড়িশা ওলাইছিল সেইটোক ওড়িশা ভাৱে কেৱেশ চেঞ্জ কৰলা অফিচিয় এৰ আপোনাৰ দেখন্তু দুই হাজাৰ এঘাৰ মচাৰে অপশন এ হ'ব ৰাইট আনচাৰ দুই হাজাৰ এঘাৰ মচাৰে ছয়ানবে নম্বৰ কোৱশ্চন দেখিবা হু ৱাজ দ ফাৰষ্ট ফ্ৰম অডিশা টু বিকম প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আমাৰ ওড়িশাৰু প্ৰথম ভাৱে কি প্ৰেছিডেণ্ট হৈ ভাৰতৰ ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন বি ভিভি গিৰি মনে ৰখিব ভিভি গিৰি যিয়ে কি আপোনাৰ ফ'ৰ্থ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ঠে উশ অ আপোনাৰ উনৈছশ অ ঊনৈছশ চৌস্তৰি যায় আপোনাৰ প্ৰেছিডেণ্ট ৰৈ ঠিক অঁ

হ্ৱাট ইজ দ ষ্টেট সং অফা ওড়াৰ ষ্টেট সং হ'ল ক' ই আনচাৰ হ'ব অপশন চি বন্দে উৎক জননী ঠিক আছে ফ্ৰেণ্ডছ ই লিখি দিলে কি কান্ত কবি লক্ষ্মীকান্ত মাহপাত্ৰ মনে ৰখিব নম্বৰ কোৱশ্চন দেখিবা হুইচ অফ দ ফলোয়ং আর্টিক অফ কনস্টিট্যুসন ডিলস উইথ দ আনুয়াল ফাইন্যান্সল স্টেটমেন্ট যেটাকে বজেট কুয়া যায় অফ দ স্টেট র্যর আনুয়াল ফাইনান্সিয়াল ফাইন্যান্সিয়েটমেন্ট কেউ আর্টিক আমার সম্বিধানের দিয়েছে এর আনসার আপনার আর্টিক দুইশ দুই যেটা কি আপনার অপশন ডি হোক রাইট আনসার আর্টিক দুইশ দুই এখন আনুয়াল ফাইনান্সিয়াল স্টেটমেন্ট রাজ্যের ঠিক আছে তাপরে দেখবা লাস্ট কোশ্চেন হু এমং দ ফলইং ইজ নট এ কৰেণ্ট ৰাজ্যসভা মেম্বৰ ফ্ৰম অডা তিয়া যায় ব্যক্তি মানৰ মধ্য কিছাৰ জনে ৰাজ্যসভা সদস্য নুহুতি ইয়াৰ আনচাৰ দেখোন আপোনাৰ প্ৰশান্ত নন্দত অতি অশ্বিনী বৈষ্ণৱ অতি মমতা মাহন্ত আপোনাৰ ময়ুৰভঞ্জৰ অ কেৱল ৰপচন চিৰে দেখন্ত সম্বিত পাত্ৰ সেই হ'ব আপোনাৰ বিজেপিৰ নেচনাল স্পৰ্ক্স পৰচন ঠিক অ বিজেপিৰ নাচনাল স্পৰ্ক পৰচন আৰু সেইশাৰ ৰাজ্যসভা সদস্য নুহেঁতে আনচাৰ হ'ব আপোনালোকৰ অপচন চি সম্বিত পাত্ৰ অপশন বিৰে দেখোন অশ্বিনী বৈষ্ণৱ দে হ'ব আপোনালোকৰ কাৰেণ্ট ৰেলৱে মিনিষ্টৰ ঠিক অঁ ফ্ৰেণ্ডছ ৰেলৱে মিনিষ্টৰ হ'ব অশ্বিনী বৈষ্ণৱ আই টি মিনিষ্টৰ মা আপোনাৰ মনে ৰখিব ঠিক অঁ ত' ফ্ৰেণ্ডছ আজি আমি অডা পলিটিক এণ্ড আডমিনিষ্ট্ৰেচনৰ সমস্ত কোৱশ্চন আনচাৰ ডিছকচন কৰি চাৰি দে যদি পার্ট ওয়ান আপনার দেখি না ডেস্ক্রিপশন লিঙ্ক অ জলদি যাই কি দেখুন রহলি থ্যাঙ্ক ইউ